হেল্ল' হাই নমস্কাৰ অসমীয়া ৰাইজ, আজি একদম এন্ধাৰ থাকোঁতে ৰাতিপুৱা উঠি কিনে আমি চবে ৰেডি হৈ ওলাই গ'লোঁ আমাৰ কলেজৰ কাৰণে। ঠিকেছে, আজি আমাক যাব লগা আছিলে মেডিকেল কলেজ। বাছত উঠি কিনে চবেই টোপনিয়াই থাকে, এয়াই আমাৰ অৱস্থা হ'ল অন দ্য ৱে টু মেডিকেল কলেজ। ফাইনেলি আমি আমাৰ মেডিকেল কলেজ পালোঁ আৰু আমি ফাৰ্ষ্ট হাফ ক্লাছ কৰিলোঁ, কিন্তু ক্লাছৰ ভিডিঅ'খিনি দেখাব নোৱাৰি বিকজ মানা কৰা আছে। আহি গ'লোঁ আমি আমাৰ নৰ্মেল আড্ডা মৰা জেগাত। এইটো হ'লোঁ মই, এইটো হ'ল অংকুৰিমা আৰু এইটো হ'ল আমাৰ ক্লাছৰ ৰিপ্ৰেজেণ্টেটিভ। মাহৰ এণ্ড হয় ন, তো হাতত পইচা নাথাকে, সেইবাবে মই হোষ্টেলৰ ব্ৰেকফাষ্টটোৱে টিফিনত পেক কৰি লৈ আহিছিলোঁ। আমাৰ মাইনাই তাইৰ কাৰণে টিফিন কিনিলে আৰু আমি ধুনীয়াকৈ টিফিন খাই কিনে ওলাই গ'লোঁ আমাৰ লাষ্ট ক্লাছৰ কাৰণে, য'ত আমাৰ ফিজা মাইনাই কৰিছিলে ডান্স প্ৰেক্টিচ আৰু মই লগাই আছিলোঁ লিপষ্টিক। লিপষ্টিক মানে মেৰিয়ে মোক দিছিলে নতুন এটা শ্বেড, তাই কিনি আনিছে ট্ৰাই কৰিবৰ কাৰণে, চ' দুয়োটাই ট্ৰাই কৰি আছিলোঁ। আজি যে লাষ্ট ক্লাছত ছাৰ নাহিলে, সেইবাবে ফিল্ম চাই কিনে টাইমখিনি কটাই কিনে আমি আহি গ'লোঁ বেক টু আৰ হোষ্টেল। খুবেই যদি লগ পাম আন এটি মিনি ব্লগৰ লগত। বাই বাই, টেক কেয়াৰ।